আৰু হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ সমানে সমানে যেহেতু হাই মাদ্ৰাসাৰ ফলাফলো আজি ঘোষণা কৰা হৈছে প্ৰথম স্থানত 550 নম্বৰ লাভ কৰি পুনিতপুৰৰ আল কৌছিৰ মডেল একাডেমিৰ ছাত্ৰ মুফাসিৰ আল হাসান দ্বিতীয় স্থানত আছে বৰপেটাৰ ঢাকুৱা হাই মাদ্ৰাসাৰ সাদিকা আহমেদ দ্বিতীয় স্থানতে আন এগৰাকী আছে বঙাইগাঁৱৰ পীৰা ধৰা হাই মাদ্ৰাসাৰ মুস্তাক আহমেদ তৃতীয় স্থানত আছে লক্ষীমপুৰৰ দৌলতপুৰ মাদ্ৰাসা এইচ এছ স্কুলৰ মিছ নাজ পাৰবিন তৃতীয় স্থানত আছে নগাঁৱৰ বৰঘুলী হাই মাদ্ৰাসাৰ ইৰ্ষাদুল্লাহ হাই মাদ্ৰাসা পৰীক্ষাত উত্তীৰ্ণৰ হাৰ 54.73% ছাত্ৰৰ উত্তীৰ্ণৰ হাৰ 57.67% আৰু ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ 52.99%